ষষ্ঠী সংঘ গোলাঘাট কেন্দ্রীয় ৰঙালী বিহু সন্মিলনৰ আজি এই মাংগলিক পন্থাৰে লাই খুঁটা স্থাপন কাৰ্যসূচী ইতিমধ্যে সমাপন হৈছে। অহা 30 এপ্ৰিল, 1 মে আৰু 2 মে তাৰিখে এই গোলাঘাটৰ সমন্বয় খেলপথাৰত এই 62 সংখ্যক গোলাঘাট কেন্দ্রীয় ৰঙালী বিহু সন্মিলন উদযাপন কৰিব লোৱা হৈছে। আজি সকলো উলাহ মালাহেৰে উদযাপন সমিতিৰ সকলো ৰাইজৰ সমাগমত আজি এই কাৰ্যসূচী ইতিমধ্যে সমাপন হৈ আছে। ইতিমধ্যে হুঁচৰি দলে হুঁচৰি পৰিৱেশন কৰি আছে আৰু সকলো ৰাইজ ইয়াত আজি সমবেত হৈছে। আমি উদযাপন সমিতিৰ তৰফৰ পৰা সকলোৰে সহযোগিতা কামনা কৰিছোঁ। 3 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া এই কাৰ্যসূচীৰ 30 তাৰিখে পুৱা পতাকা উত্তোলনেৰে কাৰ্যসূচী আৰম্ভ হ'ব আৰু পুৱা সেই 30 তাৰিখেই ধনশিৰি উপত্যকা বঁটা প্ৰদান কৰা হ'ব। অসমৰ যশস্বী সংগীত শিল্পী মাণিক বৰাদেৱক এইবাৰ গোলাঘাট কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ ধনশিৰি উপত্যকা বঁটা প্ৰদান কৰা হৈছে। আৰু লগে লগে এই প্ৰথম দিনাখনৰ প্ৰায় সৰু বিহুৱতী প্ৰতিযোগিতা, হুঁচৰি প্ৰতিযোগিতা, দ্বিতীয় দিনাখন বৰ বিহুৱতী প্ৰতিযোগিতা আৰু লগতে দ্বিতীয় দিনাখন সন্ধ্যা 1 তাৰিখে এক ব্যতিক্ৰমী কাৰ্যসূচী ইতিমধ্যে আমি হাতত লৈছোঁ। গোলাঘাট জিলাৰ যিকেইখন মহাবিদ্যালয় আছে সেই মহাবিদ্যালয়কেইখনৰ যিকেইগৰাকী শ্ৰেষ্ঠ কণ্ঠশিল্পী আছে সেই শ্ৰেষ্ঠ কণ্ঠশিল্পীসকলক আমি গোলাঘাটৰ পৰা অসমৰ সংগীত জগতত যথেষ্ট দক্ষতাৰে বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি যোৱা কেইগৰাকীমান বিশেষ ব্যক্তিক আমন্ত্ৰণ জনাইছোঁ। আচুৰ্য বৰপাত্ৰ, কল্লোল বৰপাত্ৰ, কল্লোল বৰঠাকুৰ আৰু নিউজ লাইভ ৰামধেনু ৰঙৰ প্ৰাইডিছ এণ্টাৰটেইনমেণ্টৰ ক্ৰিয়েটিভ এড অনুপম মহন্ত এইসকলৰ লগত একেলগে সেই সংগীত শিল্পীসকলক শ্ৰেষ্ঠ সংগীত শিল্পীসকলক আমি অনুষ্ঠান পৰিৱেশন কৰিবলৈ দিম। এই অনুষ্ঠানটো উদ্বোধন কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাদেৱে। অনুষ্ঠানটোত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকিব আমাৰ সংবাদকৰ্মী নীতুমণি শইকীয়া। গতিকে আৰু লগতে শেষৰ দিনাখন ৰঞ্জিত গগৈৰ দলে বিহু আৰু নৃত্য প্ৰদৰ্শন কৰিব আৰু সংগীত শিল্পী আমাৰ সকলোৰে হিয়া ৰামতো জুবিন গাৰ্বে 2 তাৰিখে অনুষ্ঠান পৰিৱেশন কৰিব আৰু লগতে আমাৰ প্ৰথম দিনাখন সাংস্কৃতিক শোভাযাত্ৰা আছে। গতিকে বিস্তৃত কাৰ্যসূচীৰে আমি এইবাৰ সজাইৰ পৰা লৈছোঁ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ কাৰ্যসূচীসমূহ। গতিকে সকলোৰে সহযোগিতা কামনা কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ গোলাঘাটবাসী ৰাইজৰ আৱেগ অনুভূতি জড়িত এই সন্মিলনখনক স্বতঃস্ফূৰ্তভাৱে ৰাইজৰ যিটো সঁহাৰি সেই সঁহাৰিয়ে আমাক কাম কৰিবলৈ অধিক প্ৰেৰণা দিব আৰু লগতে আমি আজি এই অনুষ্ঠানটোতে সকলোৰে যিটো সংগ্ৰাম দেখিলোঁ গতিকে সকলোকে কৃতজ্ঞ। বিভিন্ন দল সংগঠন গোলাঘাটবাসী ৰাইজ সকলোৰে সহযোগিতাত অনুষ্ঠানভাগী আৰু সৰ্বাংগ সুন্দৰ ৰূপায়িত হ'ব বুলি আমি আশাবাদী।